নির্বাচনী ব্যস্ততা সামৰাৰ পিছত এতিয়া বিহু মঞ্চত ব্যস্ত হৈ পৰিছে মন্ত্ৰী যোগেন মহন। বিহু মঞ্চত এতিয়া মন্ত্ৰী যোগেন মহনক ৰখোৱাই টান হৈছে। চৰাইদেউৰ টেঙাপুখুৰীৰ বসন্ত উৎসৱৰ দৃশ্য এয়া। ইটোৰ পিছত সিটো বিহু জুৰিছে যোগেন মহন। বিহু সমিতিৰ বিষয়ববীয়াৰ গা সাতখন আঠখন। যোগেন মহনৰ বিহুত সকলোৱে সহযোগ কৰিছে। দুদিনীয়া কাৰ্যসূচীৰে টেঙাপুখুৰীত অনুষ্ঠিত ৰঙালী বিহুত দেখা গ'ল যুৱতীৰ হুঁচৰি দল। লহৰী নাচিছে যুৱতীয়ে, নাচনীৰ ৰূপতো যুৱতী, ঢুলীয়াও যুৱতী, নামতীও যুৱতী। এনেকৈ তাকুৰি ঘোঁৰা দি নাচি উপস্থিত দৰ্শকৰ দৃষ্টি কাঢ়িছে এইসকল বিহুৱতী যুৱতীয়ে। লাকুৰ পৰা বিপিন হাজৰিকা, DY365।